বন্ধুত্ব, প্ৰেম, জীৱনৰ এৰাব নোৱাৰা সম্বন্ধ, কেতিয়াবা এগালমান প্ৰতিশ্ৰুতি, কেতিয়াবা নিঃশেষ হ'ব পাৰে এই প্ৰেম। এই দুজন আমাৰ কলেজৰ সকলোৱে পৰিচিত লেইলা মজনু। দুয়োৱে দুয়োক বৰ ভাল পায়। আচলতে ইহঁতৰ নাম ডলি আৰু প্ৰিয়ুষ। ঐ প্ৰিয়ু, ই হ'ল আকৌ ভাৰ্গৱ, প্ৰিয়ুজৰ বেষ্ট ফ্ৰেণ্ড। ই আকৌ সকলোতকৈ এখোজ ওপৰত থাকি বৰ ভাল পায়। তাতকৈও ইণ্টাৰেষ্টিং যে এইজন এজন একপক্ষীয় প্ৰেমিক। হাই হাই। আৰে প্ৰিয়ু, তোৰ ঘৰ যাব হোৱাই নাই ন? যা যা ঘৰ যা। তইনো ইয়াত কিডাল ফালি আছ? মইতো জানোৱে আৰু ন, এইখন কলেজৰ মই ইম্পৰ্টেণ্ট পাৰ্চন। তাতে আকৌ পুৰহিলে ফ্ৰেছাৰ্ছ, গতিকে প্ৰিন্সিপাল ছাৰৰ লগত কিবা এটা ডিছকাছ কৰি আছিলোঁ। এ আৰে থথ তোৰ ফটা লেকচাৰ। আৰে তোমালোকে কি নুচুপতি মাৰি আছা, ব'লা ঘৰ যাওঁ। ব'লা ব'লা ঘৰ যাওঁ। ব'ল। বাই বাই, ভালকে যাবা। বাই বাই। ঐ ল'ৰা, অক এই আজি ইক' ক্লাছ নকৰিলোঁ বে, প্লিজ নোটখিনি দে না বে। এ নাই কৰা অ' ক্লাছ, প্ৰিন্সিপাল ছাৰৰ লগত কিবা এটা ডিছকাছ কৰি আছিলোঁ ন, পৰহিলে ফ্ৰেছাৰ্ছ যে। এই এতিয়া কি কৰোঁ বে? কি কৰোঁ মানে, টেনশ্যন ল'বলৈ কিটো আছে, আমাৰ আইনষ্টাইন আছে ন, তাকে নোটখিনি বিচাৰি ল। ৰাইট, ঠিকেই কৈছ, হ'ব দে তেতিয়া, মই তাকে ফোন এটা কৰি লওঁ। অঁ অঁ হ'ব দে। অ' এইজন অভিনন্দন, প্ৰসাদ বেছ চোকা, সেইবাবে কলেজত তাক সকলোৱে আইনষ্টাইন বুলিয়েই মাতে। হেল্ল' হেল্প এটা কৰ না। অঁ ক। এই আজি ক' ক্লাছ নকৰিলোঁ, চ' নোটখিনি দিয়া না বে, এক্সামো পালেহি। অঁ হ'ব হ'ব, দি আছোঁ। অ'কে অ'কে ভাই, জল্দি দে, থেংক ইউ বে। এতিয়া ফোন থ। হ'ব দে। অ' শ্বিট, তলিয়ে মেছেজ কৰি থৈছিলে। এ ধুমুহা হয় না, কলা
বারে বারে নিরাশারে ভাষা সুরাই বাজিখারে বরষুণে দিয়ালে মনে মনে অভিমানী সম্পূর্ণতে তুমি আজিতো সানডে এ কেনিবা ফুৰিব যাওঁ বে এ ৰ প্ৰিয়কে ফোন এটা কৰোঁ হেল্ল' অ ভাই ক এ মৰ্ণিং ভাই মৰ্ণিং এ শুন না আজি এটা প্লেন কৰিছোঁ বে আজিতো সানডে ন গতিকে বই জুগিবিল ফালে গোটেইকেইটা এপাক ওলাই যাওঁ বাৰী পিছে যাব কাম এটা কৰোঁ নহ'লে দলিকো লগতে লৈ যাওঁ অ'কে লৈ ল'বি বাদ মই ছিংগুল হৈ যাম নাই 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 আইনষ্টাইন হে না মেৰে পাছ কিন্তু প্লিজ ভাই দলি ঘৰত তই ফোন কৰ না বে এ ৰাতিপুৱা ৰাতিপুৱা ফোন কৰিলে বাপেকে ধৰি মোক বম কামোৰ দিয়ে বে অ'কে মই কৰি আছো ৰহ তই ৰেডি হ অ'কে বাই দে অ'কে অ'কে দে মই শু উঠাই নাই ন সোনকালে উঠি পেলাই ওলাই লওঁ খুৰা মৰ্ণিং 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 ডেকা ল'ৰা আজি ৰাতিপুৱাই পুৱাই ফোন কৰিলা যে নিশ্চয় কিবা প্লেন আছে এ নহয় মানে খুৰা আজিতো চানডে ন ভাবিছোঁ গোটেইকেইটা জুগিবিল ফালে এপাক ওলাই যাওঁ দলিকো লৈ যাম ভাবিছিলোঁ তাতে খুৰা আপুনি বা কি কয় যাবা যাবা নিশ্চয় যাবা এইটো তোমালোকৰ ফূৰ্তি কৰাৰ সময় মই তাইক কৈ থ'ম বাৰু খালি তোমালোকে আহি লৈ যাবাহি ঠিক আছে দিয়ক খুৰা বাৰু হ'ব দিয়া ঠিক আছে বাৰু ৰাখিছোঁ বুজিকে নাপালো কান্ধত পৃথিৱী দাঙিলো তামাম কিৰিলি পাৰিলো হেজাৰ চুপতি মাৰিলো সৰু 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 ধিতিঙালি সৰু দুস্তানি ডাঙৰ নহম যেন কাহানিও পৰু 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 বাগৰি যদিও জ্যোতিত বন্ধু ধৰিবা তুমি পঢ়ালি পাতৰ কে খুৰিতে পাম খুলি মেলি জীৱন কিনো পঢ়ি চাম কোনজনী কালৈ হ'ব জোখি চাম লগৰীয়াৰ হাঁহি খিলি কণি প্ৰাণ ভৰি চাওঁ এইয়া
জাগি উঠা অনুভূতি মোরে বুকুতে আসল কলেজত কিবা প্ৰব্লেম হলে কবা হা শুনিছ কালু ভণ্টিক লৈ বহুত চিন্তা সৰুতে আমি মা দেউতাক হেৰুৱালোঁ এতিয়া তাতে তাই নতুন কলেজত গৈছে তাই যদি কিবা হৈ যায় বে নো ছাৰ টেনশ্যন নল'ব মই থকালৈকে চাবাজ কালু পেক বাক পানী দে ঐ ভাগৱ এই আজি যে আমাৰ কলেজত গান গাইছিল ছোৱালীজনী তাইৰ নামটো কিয় নেই না আকৌ কথা এটা কওঁ কাকো নক'বি হা ক না বে তোৰ কথানো আজিলৈকে কাৰ আগত কৈছোঁ নেনাক পতাই দে না বে কি কলি কি কলি কি কলি নেনাক পতাই দিব লাগে আৰে দলিৰ কি হ'ব ন সেইবোৰ বাদ দে যি কৰিব লাগে মই কৰিম খালি তই মোক পতাই দে না বে অ'কে বছ খালি পাৰ্টি কিন্তু হেভি হ'ব লাগিব বাৰাবাৰ হেল্ল' হেই নেনা কি খবৰ মই ভাৰ্গৱ আকৌ অথনি যে কলেজত এই শুনা না বে তোমাৰ লগত মোৰ লগত পিয়ুষ যে অথনি যে কলেজত পাইছিলা সি কিবা কথা পাতে বে অঁ মই দিছোঁ ৰ'বা ঐ পাত পাতে না এই পাত না বে হেল্ল' অঁ কোৱা কোৱা কি কৰিছা হেল্ল' অ' নেনা কথা এটা কওঁ পিছে খালি মোক তুমি অলপো বেয়া নাপাবা হা মানে মানে আই ৱান টু লাভ ইউ কি আজি তোমাক লগ পাইছোঁহে ডু ইউ লাভ মি ইয়েছ ছিৰিয়াছলি অ ইয়ে হ'ব দিয়া মই তোমাক ঘৰ ঘৰ কল কৰি আছোঁ মোৰ ফোনৰ পৰা অ'কে বাই বাই হ'ব দিয়া য়েছ আৰে ভাই তোক কিন্তু মানিছোঁ দেই ঐ কাইলৈ কিন্তু কলেজত পাৰ্টি লাগিব চিয়'ৰ ব্ৰ এতিয়া ঘৰ যাওঁ বৈ বল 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 বল
হেল্ল' অঁ ডলি অঁ ভাৰ্গৱ ক এ শুন না তোক কথা এটা ক'ব আছিল এ বহুদিনৰ পৰা কম কম ভাবি আছিলোঁ কিনো কচোন বাৰু এ আচলতে মই তোক আই ৰিয়েলি লাভ ইউ ডলি কি কৈছ এইবোৰ তইতো জানই প্ৰিয়ৰ মোৰ কথা তথাপিও আৰে জানো কাৰণেতো কৈছো ন কি এ কি তো উত্তৰ কাইলৈ কলেজত পাই যাবি তোক তোর প্রিয়ে কিমান ভাল পায় হেইটো তই কাইলে কলেজ আহিলে গম পাই যাবি কিন্তু মই কমতে আহিবি হা কিনো বকিছ মই একো বুঝি পোৱা নাই দে হ'ব দে এতিয়া ৰাখ বাই ওকে ভবাই নাছিল মোৰ দৰে তোমার বুকুর সপন বড় যে খারে থাকে জানাই নাছিল মোর ভাবে তোমার হিয়াত প্রীতির ধুবরে খেলি থাকে ভবাই নাছিল মোর দরে তোমার সুকুর পিয়া তুপিও হয় মোরে জানাই নাছিল মোর ভাবে তোমাক নিমাক জোনাক ভরিও খিদি ফুরে লিখি লিখি থোয়া অলেখ কবিতার শব্দ তোমার আবেগরে ভবাই নাছিল মোর বাবে তোমার বুকুর সপন বড় যে হারে থাকে এবর কি প্রিয় মই চকুরে দেখা সকলো সঁচানে তুমি চকুরে দেখা সকলো সঁচা নাই এবর কেতিয়াও হব নয় মই বিশ্বাস নকৰো কোৱা এইবোৰ সব মিছা ন কোন হয় পিয়ুষ পাগল নেকি অঁ মই পাগল মই কিয় পাগল হৈছো আজি ইয়াকে সোধা তুমি কিয় পিয়ুষ তুমি মোৰ লগত কিয় এনেকুৱা কৰিলা এ মনে মনে থাকাহে মোৰ ওচৰত লব ফিল্মী ডাইলগ নামাৰিবা আৰু ৰবাচোন ৰবা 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 তোমাক এইবোৰ কোনে লগাইছে কি কি তই যে ডাইৰেক্ট মোলৈ এনেকৈ চাইলি মই কিন্তু এইবোৰ একো নাজানো দেই মোক চাহ দলি আনিছে মই আহিছো মই একো প্ৰিয় পিয়ুষ কিয় মোৰ লগত এনেকুৱা কৰিলা কোৱা ষ্টুপিড নেকি এখন কলেজ হয় পেচেণ্টৰ অৱস্থা খুবেই বেয়া আপোনালোকে অতি সোনকালে প্ৰায় 1.5 লাখ টকা যোগাৰ কৰিব লাগিব আপোনালোকৰ হাতত সময় খুবেই কম মাজনী অ' মাজনী মাজনী এয়া তোৰ কি হৈ গ'ল মাজনী তই চিন্তা নকৰিবি মাজনী তোক যেনে তেনে হ'লেও মই ভাল কৰি আনিম মাজনী তই চিন্তা নকৰিবি কিন্তু খুৰা ইমানখিনি টকা ক'ৰ পৰা যোগাৰ কৰিব মোৰ বাৰ বিয়াৰ বাবে টকা অলপ আছে কিন্তু বাকীখিনি তাকেহে মই একো ভাবিয়ে পোৱা নাই ৰ'বচোন খুৰা বাকীখিনি টকা কি কৰিব পাৰোঁ চেষ্টা কৰোঁ প্লিজ
মিহুক মাতি দেনা উসর পাবলে বর মন গইছে মোর উকা কপালখন হেনুরেরে কই থই যা বলে কতাক দলি তোর প্রিয় আর তোর কাহলে কেতিয়াও নাহি হি বহুত দূর গুছি গল তোক মই সচাই বহুত ভাল পাও দলি তোর এই উকা কপাল সেন্দুরে মই রঙা করিম দলি তোর এই আশা মোক পূরণ করবলে দে ক দলি ক তই মোক এই আশা পূরণ করবলে দিবি নে মাজনী সপোন নিজৰ বুলি বলে আজি